কিটো তই চিদক ভাল পাও? জানো, মানে মানে ভাল পাওঁ নিচিনাও লাগে, নাপাওঁ নিচিনাও লাগে। তাৰমানে তই ডিচাইড কৰিবই পৰা নাই? মোৰ কথা শুন, আমাৰ দেউতাই কয় সম্বন্ধ সদায় বৰাবৰ মানুহৰ লগতে হ'ব লাগে। তোৰ আৰু চিদৰ ষ্টেটাছ একেবাৰে নিমিলে, গতিকে তই তাৰ প্ৰেমত নপৰাই ভাল। কথাটো হয়, কিন্তু ল'ৰাটো বৰ ভাল। স্বভাৱ চৰিত্ৰ ফালৰ পৰা তাক কোনেও বেয়া পাব নোৱাৰে। পঢ়া শুনাও আছে, নিজস্বতা আছে, চাকৰি এটা নাই সঁচা, কিন্তু যোগ্যতাটো আছে। তাৰ সকলোতকৈ ভাল লগা কোন কোনটো জাননে? কোনটো নাজানো। তাৰ সেই বেলেগ ধৰণে চিন্তা কৰিব পৰা কোনটো তই চাবিচোন। আমি যিটো কথা কোনেও কাহানিও ভবা নাই, সি তেনেকুৱা এটা কথা ভাবে। বহুত মেচুৰিটি, আৰু তাৰ সেই কথাতে মোক তাৰ প্ৰতি এটেক কৰে। তাক পৰিস্থিতিয়ে শিকাইছে, বুজিছ? তাৰ ঘৰৰ পৰিৱেশ চাগে তেনেকুৱা। মেবি বল যাওঁ। বল, ঐ চিদ, চিদ ক'ত গ'ল এইটো? ৰাগিনী, অ ৰাগিনী, অ দেউতা, ই চিট কোনফালে গ'ল? ভাইটি ওলাই যোৱা আধা ঘণ্টামানে হ'ল দেখোন। অ, নিখিলো কামলৈ গ'ল চাগে। হেল্ল' ছাৰ, মই নিৰঞ্জন কলিতা ছাৰ, সেই যে মাধৱপুৰৰ। কেনেকুৱা ছাৰ, ভালে আছে ছাৰ? ভাল ভাল ভাল। হেৰি নহয় ছাৰ, আমাৰ ফালেও অকণমান সুদৃষ্টি পেলাব কেতিয়াবা। আমিবোৰ কিন্তু আপোনাৰ পৰম ভক্ত দেই। হয় হয় হয়, আমাৰ ইয়াৰ তিনিআলিটো কেইটামান বান্দৰে মূৰ চুৰ খুৰাই বহিছিলে, পিছে এই বাম পানীৰ মাছ এই চব মেনেজ হৈ গ'ল ছাৰ। আপুনি চিন্তা নকৰিব ছাৰ। কি ক'লে? মাংস খাব ছাৰ। হ'ব ছাৰ, পাব পাব ছাৰ, আমাৰ ইয়াত হৰিণ এজনী আছে ছাৰ। মই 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 মেনেজ কৰি আছোঁ ছাৰ, মই মই অলপ অলপ পাছত আপোনালৈ আকৌ ফোন কৰি আছোঁ ছাৰ। হয় ছাৰ, হ'ব হ'ব ছাৰ।
শ্ৰীধৰ ঘৰখন চাবলৈ বৰ মন গৈছে। পাগল হৈছ নেকি তই? তোৰ পাপাই এই কথা গম পাবলৈ হ'লে খাব তোক। আৰু যে তোৰ দাদা, সি যে অহ মাই গড, মোৰ যে তাৰ চকুলৈকে চাবলৈ ভয় লাগে, ইমান মুদি। তই তাৰ চকুলৈ চাব নালাগে, আগতে বৌ এজনী বিচাৰ যিয়ে তাৰ চকুলৈ চাই মৰমেৰে তাক বুজাব পাৰে। তেনেকুৱা এজনী যে ছোৱালী পাম সন্দেহ আছে। বল বল সোতাত বহুগৈ। অঁ ৰাজীৱ, আহ আহ, একদম পাক্কা টাইমত আহিছ তই। বহ, এই মাত্ৰ পাৰ্টি বছে ফোন কৰিছিলে। কি কৈছিল সিহঁতে? আমাৰ টেণ্ডাৰবোৰ ফৰৱাৰ্ড কৰিবলৈ ক'ব লাগিছিলে। কৈছোঁ কৈছোঁ, চব হৈ যাব বুইছ। ঐ, পাৰ্টিৰ বছক হেনো হৰিণাৰ মাংস লাগে বুইছ? হৰিণৰ মাংস এতিয়া কুকুত পাব? আৰে সেই হৰিণৰ কোমৰ মাংস, সেই যে এই হামিদৰ জীয়েকজনী ক'লোগৈ। তাইতো ইয়াত নাথাকে, তাই শিলিগুৰিতে থাকে। শিলিগুৰিৰ পৰা আহি তাই ইয়াতে আছে। তই যেনে তেনে মেনেজ কৰ না ভাই। আরে বহুত মাল পাবি, কিন্তু কামটো ইমান ইজি নহব। শুন, তই একো টেনশ্যন ল'ব নালাগে। আরে কিবা হলে মই আছো নহয়। কিন্তু তাই মুসলিম ছোৱালী আকৌ, কিবা হলে কিন্তু সব প্লেন বৰবাদ। আরে সারা বাংলাদেশী বুলি কৈ দিলে সব চাফা হৈ যাব। ঠিক আছে, মই এতিয়া যাওঁ। মোক কিন্তু মাল টাইমত লাগিব। হ'ব যা। ছাৰ, আপোনাৰ মাংসৰ যোগাৰ হৈ গ'ল ছাৰ। এতিয়া পাৰ্টিৰ ডেটটো ঠিক কৰিলে হয় ছাৰ? হয় ছাৰ, হ'ব ছাৰ, ৰাখিছোঁ। তই নাজান হেমা, দাদাৰ অন্তৰখন বৰ ভাল, উদাৰ। মই বুজি পাওঁ তাক। সি নিজকে বৰ অকলশৰীয়া বুলি ভাবেও পাপাৰ লগত কিয় জানো তাৰ অকণো নাহি নাহে। মাৰ মৃত্যুৰ কাৰণ সি পাপা বুলিয়ে ভাবে, হয়তো সেইকাৰণেই। দাদা, কালি ৰাতিপুৱা ক'ত গৈছিলি তই? এইজনী কোন? আইতা, আইতা! কি হ'ল গীতু? আহকচোন এইফালে। অ' মিহি, আহিলি? এয়া কোন? এই নাফিচা, মোৰ নাফিচা মানে মুছলিম ছোৱালী। নিৰুৱে যদি গম পায়। থোৱা হে আইতা, এইজনী তেজ মহৰ ছোৱালী। আৰু আৰু এই মুছলিম মানে এটা বেলেগ প্ৰজাতি নহয় নহয়। আৰু তহঁতে চিন্তা কৰিব নালাগে, মই তাইক বিয়া পাতি অনা নাই। চাওঁ তোমাৰ মুখখন, ইমান ধুনীয়া তুমি। বুজিছ দাদা, তই বিয়া পাতোঁ বুলি ক'লেও মই তোক তাইক বিয়া পাতিবলৈ নিদিওঁ। কিয়?
মই মুসলিম ছোৱালী বিয়া পাতিব নাপায় নেকি? পায়, কিন্তু তোৰে ফেদেলা চেহেৰা তোৰে এই পৰীজনীক বিয়া পাতিলে গোটেই জীৱন তই ইনফেৰিয়ৰিটি কমপ্লেক্সত ভুগি থাকিব লাগিব, আৰু যিটো মই কেতিয়াও হ'বলৈ নিদিওঁ। তহঁতৰ যে কথাবোৰ, ৰহ তহঁতে কিবা খাবলৈ যোগাৰ কৰোগে, বেলা কওঁগে। ঐ দাদা, কেচটো কিনো কচোন? এই মোৰ পাতি লোৱা ভণ্টি। আৰে মোৰ নিচিনা এজনী ভণ্টি থাকোঁতে তোক আকৌ এজনী কিন, ভণ্টি বিচৰা বাদ দে, তই বৌ এজনী বিচাৰ, বৌ মোক এজনী বৌ লাগে। এখেতক আজি মই প্ৰথম লগ পাইছোঁ। কি প্ৰথম প্ৰথম লগ পাই দাদা? আরে বা, লাভ এট ফার্স্ট সাইট শুনিছো, কিন্তু ব্রাদার এট ফার্স্ট সাইট নাই শুনা। আজিয়ে দাদা নথকা হলে সিহতে মোক সর্বনাশ করিলেহেতেন। একেবাৰে চিনেমাৰ নিচিনা লাগিছে দেই। তুমি দৌৰি আহি আছা, তোমাৰ পাছে পাছে গুণ্ডা। হঠাৎ হিরো মানে ব্রাদার হিরোর এন্ট্রি। মানুহৰ জীৱনৰ চেনচিটিভ ইভেণ্টছক লৈ কেতিয়াও ধেমালি নকৰিবি কিন্তু। আই প্ৰমিছ ইউ দাদা, কেতিয়াও নকৰো। হ'ব, এতিয়া শুন, তই এইক লৈ এতিয়াই ট্ৰেইন ষ্টেচনলৈ যা, তাইৰ ঘৰ শিলিগুৰিত, গধূলি 7টাত ট্ৰেইন আছে, টিকেট কৰা আছে, মই তোক পাছত ষ্টেচনৰ পৰা লৈ আহিম। কিন্তু তই নাযাওঁ কিয়? মোৰ কিছুমান বেলেগ কাম আছে। আৰু শুন, ক, তোৰ সেই নাটক কৰিবলৈ অনা বুৰ্খাযোৰ আছে নহয়, অঁ, তাইক সেইযোৰ পিন্ধাই ল, আৰু নহ'লে তাইক সেই বিচাৰি ফুৰা মানুহকেইটাই তাইক চিনি পাব পাৰে। যা, দেৰি নকৰিবি, সোনকালে যা। দেউতা, আপুনি গা ধুৱে যদি গৰম পানীকে কৰি দিওঁ। অঁ, যোৱা যোৱা, মোৰ দেৰিয়ে হৈছে। আপুনি আহক দেউতা। আপোনাক কেনেদৰে ধন্যবাদ দিম?
বাবা মই আহিছো স্যার ৰিদিমা তই মোৰ একমাত্ৰ বেটি তই নহলে ঘৰখন বৰ উদা উদা লাগে ও তোৰ মা আৰু মই কিমান কষ্ট কৰি তোক পঢ়াই শুনাই ডাক্তৰ কৰিলো তইতো জানই এইবোৰ কথা আৰু মোক ক'ব নালাগে বাবা মই ভালকৈ বুজি পাওঁ জানো বাবা তই আৰু মা মোক কাৰণ অকল মা বাবাই নহয় ভগৱান হয় ভগৱানক মই কোটি কোটিবাৰ সেৱা কৰিছোঁ আৰু ধন্যবাদ দিছোঁ যে মোক তহঁতৰ বেটি কৰি এই পৃথিৱীলৈ পঠিয়ালে কিন্তু বেটি তই আমাকো আমাৰ ফৰ্চ নিভাবলৈ দে তই চৰকাৰী চাকৰি বাদ দি গাঁৱৰ মানুহৰ চিকিৎসা কৰি ফুৰিছ ভাল কথা ভগৱানে তোক মদত কৰক কিন্তু তোকো এটা জীৱনসাথী লাগে নহয় বাবা সেই যে জীৱনসাথী ডট কমৰ এডভাৰটাইজটোৰ নিচিনা নকৰিবি কিন্তু দেই সেই যে ঢোলাৰ টুপিটো লৈ যে পিছে পিছে ঘূৰি ফুৰে বাবা তই মোক প্ৰথমতে গাঁৱৰ মানুহৰ শুশ্ৰূষা কৰি তেওঁলোকৰ আশীৰ্বাদ ল'বলৈ দে মই নিশ্চয় তহঁতৰ পচন্দৰ জীৱনসাথী এটা পাম তই একেবাৰে চিন্তা নকৰিবি বেটি তই যাকে বিচাৰিবি মই তোক তাৰ লগতেই বিয়া দিম কোনো জাত পাত ধৰ্মা ধৰ্ম ধনী দুখীয়া সেইবোৰ মই নাচাওঁ মাই গ্ৰেট পাপা আই লাভ ইউ চা তই মোক একবাৰ মাত্ৰ হাঁ কৰি দে তাক মোক দেখুৱাই দে কৰিম বাবা তই বিলকুল চিন্তা নকৰিবি মোৰ পচন্দৰ মানুহটো পালেই মই হাঁ কৰি দিম বাবা তানিছে মাতিছে মই যাওঁ অ যা ঐ কিটো নেক্সট মন্থত যে আমাৰ ইউনিভাৰ্চিটিৰ ফ'ৰ্থ ছেম কমপ্লিট হ'ব তাৰপিছত কি কৰিম বুলি ভাবিছ কিয় সিদ্ধেতৰ ঘৰলৈ যাম দুদিনমান থকাকৈ কি চকু থৰ কৰি মোলৈ চাই থাকিব নালাগে মই প্লেন বনাই পেলাইছোঁ আৰু তইতো জানই মই কিবা এটা কৰাৰ আগত বহুতবাৰ ভাবি চিন্তি কৰোঁ আৰু এবাৰ ডিচিজন লৈ ল'লে মই কোনো কাৰণতে চেঞ্জ নকৰোঁ লাগিলে মোৰ লোকচানে হওক মুখিয়া ও মুখিয়া আমি মুখিয়াক কথাটো ভালকে সুধিব লাগিব ঐ মুখিয়া আরে অর্জুন মুখিয়া তহত বিলাক সব দলে বলে আহিলি যে অ সিট অ দেউতা
এইখন ল। এইখন কি দেউতা? ইন্টারভিউ লেটাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ। ৱাও, সিট তাৰমানে ঢেৰ টকা। হেইচুপ, এই ইণ্টাৰভিউত কি সুধিব ন? নাজানো। ইউনিভাৰ্চিটিলৈকে পঢ়ি কি কি শিকিলি তাকে সুধিব। তাৰমানে ইউনিভাৰ্চিটি ডিগ্ৰীৰ ওপৰত তাহাঁতৰ মানে ইণ্টাৰভিউ বোৰ্ডৰ অলপো বিশ্বাস নাই। অদৰকাৰী কথা কৈ ভাবি নিজৰ লগতে মোৰ মূৰটো গৰম নকৰিবি। আগতে কেইবাবাৰো তই এনেকুৱা পগলামি কৰিছ, আৰু নকৰিবি। মই সকলো যা যোগাৰ কৰি দিম। নেক্সট ছানডে তই দেৰাদুন যাবি, ডেটছ এনাফ। দেউতা, দেউতা শুনকচোন, দেউতা, হেই কি যে হব নহয়। নিৰু, তই আজি বৰ সোনকালে আহিলি যে। মোৰ গাটো বৰ ভাল লগা নাই মা। কিবা জ্বৰ চৰ উঠিছে নেকি? ৰহ, মই বেলাক কওঁ ভাতকেইটা বাঢ়ি দিবলৈ। মই এতিয়া ভাত নাখাওঁ মা। এই ইহঁতকেইটা নাই নেকি ঘৰত? মিহিৰাই কোনোবা মুছলিম ছোৱালী এজনী লৈ আহিছিলে। মুছলিম ছোৱালী? তাই লগৰে নেকি? কিটোৱে তাইকে লৈ ওলাই গৈছে। মিহি আছে ভিতৰতে। ৰহ, মই মাতি দিছোঁ। হেল্ল' ৰাজীৱ, তাই কিবা খবৰ পালি নেকি? ক'ত যাব পাৰে তাই? বিচাৰ বিচাৰ, সোনকালে বিচাৰ, নহ'লে এক টকাও নাপাওঁ। আৰু যিমান যি প্লেন কৰিছিলোঁ চব পানীত পৰিব। আৰু শুন, কি হ'ল মীৰ, তই বোলে আজিকালি মুছলিম ছোৱালী এজনীৰ প্ৰেমত পৰিছ? কিয়, নাপায় নেকি? তই পাহৰি নাযাবি, তই এখন সম্ভ্ৰান্ত ঘৰৰ ল'ৰা। তই প্ৰতিষ্ঠিত ব্যৱসায়ী নিৰঞ্জন কলিতাৰ ল'ৰা। মই কেনেকৈ পাহৰিম পাপা? কিন্তু তুমিও পাহৰি নাযাবা, তুমিও মানুহহে। মিহিৰ, মোক চম্ভালি কথা কবি। মুছলিম ছোৱালী আনি এইখন ঘৰত সোমাবলৈ তোৰ লাজ নালাগিল? ঘৰৰ ভিতৰতহে সোমাইছো, বেডৰুমৰ ভিতৰতো সোমোৱা নাই। মিহিৰ, তই তোৰ পাপাৰ এইবোৰ কি কথা কৈছ? ক্ষমা খোজ, চৰি বুলি ক। নাই মা, এই কোলাং গাটোকাত হাত দি মই চিকা মাৰি হাত নুগুন্ধুৱাওঁ। ইমান পবিত্ৰ ঘৰ এখনত সি এজনী মুছলিম ছোৱালী আনি সোমোৱালে। কেনেকুৱা পবিত্ৰ পাপা? মুছলিম মানুহবোৰ কি মানুহ নহয়? তাইৰ গাত থকা তেজ কি ৰঙা নহয়? তাইৰ কি ভাল পোৱা বেয়া পোৱা থাকিব নোৱাৰে? মুছলিম সদায় মুছলিমেই, সিহঁত কেতিয়াও কৰিব নোৱাৰে। কিন্তু নিজৰ স্বাৰ্থৰ খাতিৰত মিহি এইবোৰ কি আমোল তামোল বকিছ? তুমি বুজি নাপাবা আইতা, সিংহই হৰিণৰ লগত কেতিয়াও মিতিৰালি নকৰে, কিন্তু তাত চিকাৰ কিন্তু ভালদৰে কৰে। তই তই এইবোৰ কি ক'ব বিচাৰিছ? মই যি ক'বলৈ বিচাৰিছো তাক তুমি ভালদৰে বুজি পাইছা? তই যিমানৰ মানুহ সিমানতে থাকিবি। ওঁঠ চেপিলে গাখীৰ ওলোৱা ল'ৰাৰ মুখত বৰ বৰ কথা। মুখ আছে যেতিয়া কথা ওলাবই। সূৰ্যৰ পোহৰত তুমি ফটা কাপোৰেৰে ঢাকি ৰাখিবলৈ চেষ্টা নকৰিবা বাবা। হেল্ল' ৰাজীৱ।
বৌ এওঁলোক গ'লেই নেকি ভাইটি? অঁ গ'ল নবৌ। হেৰি নহয়, দাদা আজি নাযায় নেকি? ওলাইছে। দাদাৰ আজি বৰ ফূৰ্তি। ইণ্টাৰভিউ লেটাৰ দেখিয়ে দাদাই ধৰি লৈছে তোমাৰ চাকৰি হ'বই। তোমাৰ ইণ্টাৰভিউ যাতে ভাল হয় তাৰ বাবে গোঁসাইহেৱা আভাসো আগ কৰিছে। এই তোমালোকৰ গোঁসায়ে পূজা নাপালে একো নকৰেই নেকি? ইছ ৰাম, তেনেকৈ কয়নে বাৰু? নাপায় নহয়। ঘৰখনৰ কাৰণেই তোমাক ভাল চাকৰি এটা লাগে। প্ৰাইভেট স্কুলৰ চাকৰি কৰিয়ে দেউতাই ইমান দিন চলালে, এতিয়াতো দেউতাৰো চাকৰি নাই। দাদাৰটো দেখিছাই, সৰু সুৰা ঠিকা ঠুকুলি কৰি ঘৰখন কোনোমতে চলাই আছে। সংসাৰ বহনাই কাৰণেহে বাঢ়িলে যে কি হ'ব ভাবিলেই ভয় লাগে। হেৰি নহয় ভাইটি, তোৰ পিন্ধি যাবলৈ কাপোৰ কানি আছেনে নাই? ভাল কাপোৰেহে ভাল ইম্প্ৰেশ্যন আনে। ইণ্টাৰভিউ বৰ্ডৰ আগত ভাল কাপোৰ এযোৰ পিন্ধি গ'লেহে তই চকুত পৰিবি। ভাল কাপোৰ পিন্ধি মূৰ্খয়ো জ্ঞানীৰ সভাত স্থান পায় দাদা, কিন্তু মুখ নুখোলালৈকেহে। যি আছে সেই হ'ব দাদা, তই ইমান টেনচন নল'বিচোন। হেৰা, তাৰ কাপোৰ কানিকেইটা চাই চিতি দিবাহে। এতিয়াই ধুই মেলি নিদিলে পাছলৈ বা বতৰ কেনেকুৱা কৰে কোনে জানে। সেইবোৰ চিন্তা তুমি কৰিব নালাগে। তাৰ পিছে ভাল জোতা এযোৰ আছেনে নাই তুমি সেইটো চিন্তা কৰা। সেই ফটা জোতাযোৰে আহি যাব নেকি? তোমালোকে বৰ অমূলক চিন্তা কৰাহে নবৌ। ভাল জোতা এযোৰ নহ'লে, তাই চুট নামাৰিলে যদি মই চাকৰিটো নাপাওঁ তেন্তে মোক নালাগে। মই কৈছো নহয়, যি আছে সেয়ে হ'ব। অহা যোৱা আৰু দুৰাতি হোটেলত থকাৰ বাবে বাৰু কিমান পইচা লাগিব? মই নাজানো। মই আজি আহোঁতে ট্ৰেভেল এজেঞ্চিটোত সুধি আহিব লাগিব। টকাখিনিও যোগাৰ কৰিব লাগিব। বৌ, মই আহিলোঁ। হেৰা, তাৰ দেখোন একো মনে নাই হে। তোমাৰ মূৰত বুজাটো পৰাৰ বাবে সি হয়তো বেয়া পাইছে। হেৰি নহয়, পইচা যোগাৰটো পিছে কেনেকৈ কৰিম বুলি ভাবিছা? হেৰা, তাকে ভাবি আছোঁ। কাৰোবাৰ পৰা ধাৰলৈ আনিম বুলি ক'লেও ভণ্টিৰ বিয়াৰ ধাৰেই দেখোন এতিয়ালৈকে মৰা নাই। দেউতাৰ দৰমহাৰ প্ৰায়খিনি টকা দেখোন ধাৰ মাৰোঁতেই যায়। দেউতাকনো আকৌ পইচাৰ কথা কেনেকৈ কওঁ? কিবা এটাতো কৰিবই লাগিব। দাদা, দাদা, দাদা! আরে বাহ, দেবদাসৰ দৰে বহি আছ যে, কোনোবাই আমনি কৰিছে নি তুমি? কি যে ফালতু কথাবোৰ কৈ থাক নহয়, বেলেগ কাম নাই নেকি বাৰু তোৰ? আরে ককায়েকটো এনেদৰে দাড়িয়ে গোফে ভুবুকাৰটো হৈ বহি থাকিলে যিকোনো ভনীয়েক সন্দেহ হ'ব। চাওঁ তোৰ পাৰ্চটো দেচোন, কাৰোবাৰ ফটো আছে নেকি? কি কৈছ তই? চাবি কিন্তু, মই গম নোপোৱাকৈ যদি কিবা লাফৰা কৰ নহয় কৈ দিছোঁ। বুজিছা দাদা, মোৰ এটা কুৱেশ্যন আছে। কি? তোৰ বাৰু এই হাৰ্ট বোলা বস্তুটো আছে নাই? তোৰ বাৰু কোনো ছোৱালীকে ভাল নালাগেনে? কিয়? তোকতো মোৰ বহুত ভাল লাগে। আৰু তোৰ কাৰণে কি নকৰাকৈ আছো মই কচোন? আরে বাবা, মোৰ কথা কোৱা নাই অ বুদ্ধু। তো মানে বেলেগ ছোৱালী, মানে যিজনী মোৰ বৌ হ'ব আৰু যিজনে তোৰে দাড়িসোপা কটোৱাব পাৰিব। অদৰকাৰী কথা এসোপা কৈ মোৰ মূৰটো খাই নাথাকিবিচোন তই। শুন, তোৰ লগত মোৰ এটা ইম্পৰ্টেণ্ট কথা আছে। কোন সেইজনী কচোন? ক ক না, মই কাকো নকওঁ, প্ৰমিছ, ক না ক। এই পাগলজনী, সেইবোৰ কথা নহয় অ। বেলেগ এটা কথা। বেলেগ কি কথা?
রাজীবর তো পাপায় কোনফালে যাবলে গেছে? পাপায় আমার একটা নতুন ফার্ম হাউস লৈছে, তালেকে যাবলে গেছে। অকল তই আর রাজীব? তার লগ আর কোনোবা যাব সাগে, মই না জানো। তই যাব নালাগে। কিয়? সেই লড়াকিটার লগত তই অকলে ছোৱালীজনী কিয় যাব লাগে? কি বিশ্বাস আছে? পাপার চিনাকি বিশ্বাসী হব সাগে। মই কৈছো তই যাব নালাগে, মই যাম তাহাতৰ লগত। ওকে মাই বডিগার্ড, তাতে ইমান টেনশন কিয় লব লাগে, তই যাবি। ঐ শুনচোন, হা এই সিড লড়াটো কেনেকুৱা? বৰ ভাল, মানে ভালেই চাগে, তই তাক কেনেকৈ চিনি পাওঁ? সিডৰ ককায়েকে মোৰ আণ্ডাৰতে কণ্টেক্ট কৰে। মই তোক তাৰ লগত চিনাকি কৰাই দিম দেই, কেতিয়া যাবি? যেতিয়া তই ক। থেংক ইউ মাই সুইট ফেডেলা। ঐ ভাইটি, তই ক'ত ঘূৰি ফুৰিছ? আজি ৰাতি তই যাব লাগিব নহয়। মোৰ বাবে তই নিৰঞ্জন কলিতাৰ পৰা টকা আনিছ? তোক সেইবোৰ কেলৈ লাগে? এটা কথা ক, আনিছ নে নাই অনা? আনিলৈ যেনিবা, তাতে কি হ'ল? ধাৰলৈহে আনিছোঁ, ঘূৰাই দিম নহয়। আৰু ভগৱানে কৰিলে তেখেতৰ জীয়েকটো এইখন ঘৰৰে বোৱাৰী হ'ব। তোৰ লাজ বোলা বস্তুটো অলপো নাই নেকি? তই তই তাৰ পুতেকটোক চিনি নাপাৱ? মস্ত ফটুৱা হয় সি, সি যদি তোক কিবা কৰে নহয়। ভাইটি, এতিয়া তই দূৰলৈ যাব লাগে, ইণ্টাৰভিউ দিব লাগে, এইবোৰ ফালতু কথাত তই মাথা নঘুমাবি। সেইবোৰ পইচাৰে মই ইণ্টাৰভিউ দিবলৈ নাযাওঁ, মোৰ এটাই কথা। ভাল কথা, তেন্তে নিজে যোগাৰ কৰি ল। ঐ পাগল, তই ওলোৱাই নাই যে, তোক কি হ'লো? ওলা আকৌ, দেৰি হৈছে নহয়, তোক আমি ষ্টেচনতে লগ কৰিম, হয় নাই? টকা আমি যোগাৰ কৰিম, তই টেনচন নল'বি, তই মুঠতে ওলা। ঐ ফুকন, যাওঁ ব'ল। তই সোনকালে আহিবি দেই। ঐ তই আহিবি কিন্তু হা। ঐ সোনকালে আহিবি, ঐ আহিবি কিন্তু, আহিবি কিন্তু। ঐ কিটো, তাৰমানে তই চিদৰ লগত পলাই যাবি? কি যে ছোৱালী আৰু তই, বৰ আউটডেটেড দে তই। আই এম দ্য গাৰ্ল অফ 21st century, আজি ছোৱালী কাৰোবালৈ পলা নাযায়, ইমান মূৰ্খও নহয় দে মই। তেতিয়াহ'লে আৰে মাই পুথু বেষ্ট ফ্ৰেণ্ড, চিটেতৰ গাঁওখন, তাহাঁতৰ ঘৰখন, মানুহবোৰ, মনবোৰ চাবলৈ যাম আৰু বুজিবলৈ যাম। মানে ধৰ, তাহাঁতৰ ঘৰখনৰ ওপৰত এটা PhD কৰিবলৈ যাম। বাট হাউ ইজ ইট পচিবল? ভেৰি চিম্পল, তাহাঁতৰ গাঁৱতে তোৰ মাহীহঁতৰ ঘৰ নহয় জানো? অঁ, তাতে মাহীয়ে জানো তোক সদায় মাতি নাথাকে তেওঁলোকৰ ঘৰলৈ। মাহীক কেতিয়া দেখিছিলোঁ মোৰ মনতেই নাই, আৰু ৰাস্তাইদি পাৰ হৈ গ'লেও মই মাহীক চিনি নাপাম, আৰু মাহীয়েতো কেতিয়াও মোক মাহীহঁতৰ ঘৰলৈ মতাই নাই। বৰ আকৰি দে তই, নিজৰ মাহীয়েক জনিলৈ তোৰ অলপো মৰম নাইনে? নামাতিলে বুলিয়ে নাযাবিনে? এইবাৰ তই যাবি আৰু মোকো লগত লৈ যাবি। তাৰমানে মই বলিকা বকৰা বনিলোঁ? নহয় অ' ডিয়েৰ, এ ফ্ৰেণ্ড ইন নীড ইজ এ ফ্ৰেণ্ড ইন ডিড। অ'কে, চব ঠিকে থাকে আছেতো। আচ্ছা, এই মানুহবিলাক আহিলে নেকি? আৰে মুখীয়া, আমি চব থাকোঁতে কোন বেটাই সাহস কৰিব আমাৰ গাঁৱত ঢুকিবলৈ, হয় নাই বিৰু? হয়, আমাৰ তাকত দেখা নাই তাহাঁতে। কিন্তু তহঁতি সাৱধান থাকিবি, কোনে কি চাল খেলিব তহঁতি দৌৰিবই নোৱাৰিবি।
তহতি কোনো মানুষকে বিশ্বাসত নলবি আর এই আমার চাপরিটত কারা নজর রাখিবি কোনোবাই যদি তাত ঘর বনায় তেনে হলে এই সব ঠিক আছে কিন্তু বেলেগ এটা টেনশনই হয়েছে ওই এইটো আকো কি কই দে অর্জুন বহুত বুড়া খবর আছে মুখিয়া সেই কারণেহে তোর ওচৰত আহিছো আরে সাপ সাপ কই দে না কি কথা কথাটো কি মুখিয়া তয়তো কইছিলি গছ আমার প্রাণ হয় চাপরিত আমি কিমান গছ নিজে রুইছো হ্যাঁ কইছিলু মোক আমার সেই ফরেস্টর বাবুয়ে কইছিল ব আর কইছিল কেতিয়াও গছ না কাটিবি আর কইছিল কি জানো কেতিয়াবা যদি বতাহত গছডাল ভাগি যায় লই আহিবি আর যিমান পাৰ গছ ৰুবি মুকিয়া কালি ৰাতি তিনিটা গছ কাটি নিছে তারপর কি কি কলি কোন হেকিটা কোনে কাটি নিছে তাকেই তো বিচারি পুৰিছো গোটেই গাঁৱৰ সবৰে ঘৰত ঘূৰি চালো কোনেও কথা নাই এ বাহিৰৰ মানুহ আহিছে চাগে বাহিৰৰ মানুহ মুখিয়া কাই কালি ৰাতি গাড়ী মাত শুনিছে আমাৰ ৰাজ্য বাহিৰৰ মানুহ কেনেকৈ আহিব পাৰিলে আমাৰ ভিডিঅ' পাৰ্টিটো ক'ত পৰিলে মানে মানে মুখিয়া কালি হোলী আছিলে না তো তহঁতৰ পৰা আৰু নহ'ব তহঁতৰ চালে কোনো বিশ্বাস নাই এই নিচাই এদিন তহঁতক খাই পেলাব ধ্বংস কৰি পেলাব তহঁতি নিচাত থাকোঁতে বাহিৰৰ মানুহ আহি আমাক চালা বেঘৰ কৰি দিব অৰ্জুন বিৰু সব গাঁৱৰ মানুহক কৈ দিবি কাৰা নজৰ ৰাখিবলৈ সেইকেইটা যদি আকৌ আহে তাহাঁতক চালা জেগাত ৰাখি দিবি শুনাচোন তুমি মিছামিছি মোৰ লগত লাগি নাথাকিবা মোৰ পেট ভৰি গৈছে নাখাই খং কৰি থাকিলে কাৰ কি লাভ হ'ব মোক অলপ সময় অকলশৰে থাকিবলৈ দিয়া তুমি নোখোৱা যদি ময়ো নাখাওঁ দেউতাই তাৰ ওপৰত দুখ দিবলৈকে নিদিয়ে দেউতাই ভাবে সি যি কৰে ভালকে কৰে কিন্তু তুমিতো দেখিছা বুজি পাইছা সি এইবোৰ কি কামত লাগিছে বাৰু তাৰ বাবে ইমান কষ্ট কৰি পইচা ঘটি ধাৰ কৰি ঘোচ দি হ'লেও চাকৰি এটা যোগাৰ কৰিবলৈ ওলাইছোঁ কিন্তু সি ৰাইজৰ কাম কৰিবলৈ ওলাইছে বিদেশী খেদিবলৈ গৈ চৰকাৰৰ বিৰুদ্ধে মাত মাতিবলৈ ওলাইছে এইবোৰ কথা কোনে তাৰ মূৰত সোমাইছে ক'ব নোৱাৰোঁ যিহকে তিহকে বকি নাথাকিবাচোন সিটো জনা বুজা ল'ৰা সি জানো এই ঘৰখনৰ অৱস্থা দেখা নাই বৌ দাদাক তাৰ মনৰ কথা ক'বলৈ দিয়া বৌ মই সকলো শুনিছোঁ তই কৈ যা দাদা সকলো খুলি কৈ দে মইহে অলপো বেয়া নাপাওঁ তুমি দাদাৰ কথা লাগি নাথাকিবা ভাইটি দাদাই উচিত কথাকে কৈছে বৌ যি সময়ত হাজাৰ হাজাৰ ল'ৰাই চাকৰিৰ কাৰণে নিজকো বেচি দিছে সেই সময়ত মই এটা লোভনীয় চাকৰি নেওচা দিছোঁ মই এনেকুৱা কাম কৰিছোঁ যাৰ বাবে ঘৰলৈ এতিয়া পুলিচো আহিব পাৰে মোক দাদাক ঘৰৰ সকলোকে এৰেষ্ট কৰিব পাৰে কাৰণ এইখন অসমত এতিয়া মই অসমীয়া বুলি ক'বলৈ যোৱাটো এটা মহা পাপ বাহ বৰ ডাঙৰ কথা ক'বলৈ শিকিলি ভাই মন্ত্ৰী এম এল এ হ'ব পাৰিবি তই তই কি বিচাৰ ভাইটি তই বিচাৰ নেকি দেউতাই বুঢ়া বয়সত ঘৰে ঘৰে ভাত বিচাৰি যাওক বৈৰৰ কাণৰ ডিঙিৰ যৌতুকীয়া অলংকাৰ নাইকিয়া হওক তাক চাই তোৰ ভাল লাগিব মোক লৈ ইমান নিষ্ঠুৰ কল্পনা তহঁতে কেনেকৈ কৰিলি দাদা তোৰ আচলতে খং উঠিছে মই চৰকাৰখনক জোকাই লৈছোঁ যে তহঁতি ভাবিছ যে তাহাঁতৰ অনুকম্পা নাপালে তহঁতৰ কোনো অস্তিত্বই নাথাকিব কিন্তু দাদা পাহৰি নাযাবি চৰকাৰ ৰাইজৰ প্ৰতিনিধিহে ৰাইজেহে চৰকাৰ পাতে আৰু ভাঙে চৰকাৰে ৰাইজ নাপাতে এই সময়ত যদি আমি অসমীয়াই অসমীয়াৰ হৈ মাত নামাতো তেন্তে নিজৰ সমাজতে আমি ভগনীয়া হৈ নপৰিম নে তোৰ অহংকাৰ দিনে দিনে বাঢ়ি গৈছে ইমান অহংকাৰ ভাললৈ নহয় অহংকাৰৰ এদিন পতন হ'বই মই কাবৌ কৰিছো তোমালোক দুজন মনে মনে থাকা তোমালোক
দুজন ককাই ভাইৰ মাজত যদি কণ্ডল হয় সমাজখনৰ কণ্ডল কোনে ভাঙিব? সমাজতো এতিয়া ভাই ভাইৰ মাজতে কণ্ডল হৈছে বৌ। কোনেও কাকো বুজিবলৈ যত্নই নকৰে। তুমি ভিতৰলৈ বলা চিট। দেউতাই এই চিঞৰ বাখৰবোৰ শুনিলে সন্তহত বৰ দুখ পাব। তেওঁ কেতিয়াও নিবিচাৰে তোমালোক দুজন ককাই ভাইৰ মাজত কাজিয়া হোৱাটো। বলা চিট। চিট আছেনে দাদা? চিধে তোমালোকক আৰু কি কি কৈ দিব লাগে? মানে দাদা, লগৰ হিচাপে তোমালোকে চিধৰ ভাল হোৱাটো বিচাৰ নে নিবিচাৰা? আপুনি কি ক'ব বিচাৰিছে দাদা? চিধৰ মূৰত এইবোৰ কি সোমাইছে? সি কিয় চাকৰি নকৰাৰ কথা কৈ আছে? তোমালোকে কিয় তাক চৰকাৰৰ বিৰুদ্ধে উচতাই আছা? আমাৰ ঘৰখন ধ্বংস হৈ গ'লে, এমুঠি আহাৰৰ বাবে হাহাকাৰ কৰিবলগীয়া হ'লে তোমালোকৰ কি লাভ হ'ব? তোমালোকে জানানে তাক পঢ়ুৱাবলৈ আমি দেউতাই মই কিমান কষ্ট কৰিবলগীয়া হৈছিল? তাক এৰি দিয়া নীল ভূষণ, তাক মানুহ হ'বলৈ দিয়া। সি নহ'লে কি এইখন গাঁৱৰ মানুহ নেখাই মৰিব নেকি? আমি চিধৰ বেয়া হোৱাটো বিচৰা নাই, কিন্তু সি কৰিব খোজা প্ৰতিটো কামতেই তোমালোকৰ সহযোগ আছে, আৰু সি কৰিব খোজা প্ৰতিটো কামেই অন্ততঃ এই ঘৰখনৰ মংগল নকৰে। মাহী, অ মাহী, চিনি পাইছেনে? অই, এইজনী আমাৰ হেমা নহয় জানো? কি আচৰিত, ইমান দিনৰ মূৰত না ফোন না কোনো খবৰ। তোমাৰ ফোন নাম্বাৰ থাকিলেহে ফোন কৰিম। আজি আহিলো তোমাক ছাৰপ্ৰাইজ দিবলৈ। বৰ ভাল কৰিলি আই, এওঁটো লগৰে হ'ব পাৰে। অ মাহী, এই কিটু মোৰ বেষ্ট ফ্ৰেণ্ড। আহ আহ, ভিতৰলৈ যাওঁ। আহ বহ তহত। ই নীল নাই নেকি? নাম লিয়া ওর বন্দা হাজির। বলো বেহনা, কেসে হো তুম? ইস, একেবারে হিন্দি কই আহিছে, কি করি আছিলি তই? তুম লোগো কা প্রটেকসা কি? তই কেনেকে গম পালি আমি আহিম বুলি? হেই, টেলিপ্যাথি টেলিপ্যাথি। তুমি কিন্তু বেশ জমনি আছা দেই, ভাল লাগিব তোমার লগত ফ্রেন্ডশিপ করে। ডু উই রাইট ইওর আইডেন্টিটি প্লিজ? আই এম কিটু, বেস্টি অফ হেমা। ওয়াও, নাইস টু মিট ইউ। স্যার, স্যার বহিছে? ও পার্বতী, নীলু দেখুন, আহা আহা, আছে এও, নতুন দেখিছো এও। কিটু আকো টাউনৰ পৰা আহিছে চিধৰ লগ কৰিবলৈ। কি নহয় মানে ছাৰ, ইহঁত তিনিওটা মানে আপোনালোকৰ চিট, আমাৰ হেমা আৰু এওঁ কিটু, ইহঁত কলেজত একেলগে পঢ়ে, কালিয়ে আহিল। হেমা আকৌ মহাকৰ লগত ৰাতিপুৱাই এফালে ওলাই গ'ল কিবা বিশেষ কামত বোলে। এই কিটুৱে বোলে আকৌ গাঁও দেখাই নাই। মই তাইক ফুৰাবলৈ বুলি লৈ আহোঁতে বাটতে আপোনালোকৰ ঘৰটো পাই বোলো এপাক সোমায়েই যাওঁ।
ভাল কইলা ভাল কইলা স্যার ই সিট নাই নেকি আছে ভিতরতে সিট ও সিট পাশে আয় তোমালোকে বেয়া পালো মই কথা এটা কওঁ শুনা কওক স্যার মই বেয়া নাপাওঁ তোমালোক ছোৱালী মানুহবোৰ অভিভাৱক নোহোৱাকে এনেকে অলৈ তলৈ যাব নালাগে আজিকালি দিনকাল বৰ ভাল নহয় নহয় আরে কিটো তুমি বাপরে সারপ্রাইজ দিলা কিন্তু দেই সিদ দেউতা মোৰ কথাটা কওঁ তোমালোকে বেয়া নাপাবা মই সঁচা বুলি ভবা কথাবোৰ মুখৰ আগতে কৈয়ে দিওঁ তেনেকৈ কিয় কৈছে ছাৰ আপোনাৰ নিচিনা এজন সংস্কাৰী মানুহক বেয়া পোৱাটো মোৰ মূৰ্খামি হ'ব ছাৰ স্পষ্টবাদী মানুহক মই অন্তৰৰ পৰা শ্ৰদ্ধা কৰোঁ ছাৰ কাহানিও চিনি নোপোৱা লগ নোপোৱা এজনী ছোৱালীক এইষাৰ কথা কৈ মোক আপুনি আপোনাৰ বহুত আপোন কৰিলে ছাৰ হ'ব হ'ব আই বৰ বহল মন তোমাৰ ঈশ্বৰে তোমাৰ মংগল কৰক যোৱা এতিয়া ভিতৰলৈকে যোৱা চিট দেউতা এওঁলোকক ভিতৰলৈ লৈ যা ঐ বল ঐ আহা আহক পেহী ঐ আজি বুড়াটো ঘৰতে আছে নেকি বৰ একা চেকা নহয় কিয় আজি তেখেতৰ স্কুলৰ ফেয়াৰৱেল বুলি কোৱা নাছিল জানো অ'
তার মানে তেখেত উলাই যোৱা পাছত তোৰ সোমোৱাম বল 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 নেছেল মানে মানে বুড়া আজিৰ পৰা ঘৰতে থাকিব তুমি মানে হৰু বুৱাৰিয়ে বুড়াৰ আলপচান ধৰি থাকোঁতেই যাব চিদৰ লগত মিলনা জুলনা বন পেহেলে চচুৰ কো পটাও ফিৰ দিলবৰ কো মনাও লোগো কো পটানা মেৰি বাই হাত কা খেল হে তুম লোক দেখতে ৰহনা উফ ৰাম ভাল মিলনি তহত কেটা বল যাওঁ এতিয়া কি চাই আছ ৰণা ৰ দেখুৱাচোন ৰচোন ৰ ৰণা দেখুৱাচোন আৰে ৰচোন দেখুৱাচোন ৰচোন ৰণা দেখুৱাচোন তোমালোক ৰেডি নে অ চিট আমি ৰেডি ঐ আহ যাম বোলা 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 হে লালাঙিনী দেউতা মই অকণমান স্কুলৰ পৰা আহোঁগৈ হে স্কুললৈ কিয় দেউতা আজি বুধবাৰ নহয় জানো আজি ক্লাছ এইটত ইংৰাজী গ্ৰামাৰ আছে সেইটো মোৰ ক্লাছ আছিল এতিয়াবা কোনে কৰিছে কৰিছে চাগে নতুনকৈ সোমোৱা কোনোবাই তাতে এইটো কেনে লাগিল আমাৰ শিক্ষা পদ্ধতিত পৰিৱৰ্তন ঘটাব লাগে দেউতা বুজা নাই আমাৰ ভাল ভাল ল'ৰা ছোৱালীবিলাক ডাক্তৰ ইঞ্জিনিয়াৰ বা আন কোনোবা ভাল চাকৰিত সোমাইছে মজলীয়া বা একেবাৰে গাধাবোৰ আহি সোমাইছে সেই স্কুলত সেইবিলাকে বাৰু কি শিক্ষা দিব গতিকে মই অকণমান চাই আহোঁগৈ কিন্তু হেডমাষ্টৰে জানো সেয়া কৰিবলৈ দিব মানে ক্লাছত সোমাবলৈ মইতো এতিয়া ৰিটায়াৰ্ড মোক কি অধিকাৰত ক্লাছত সোমাবলৈ দিব দেউতা বুজিছা ৰাগিনী এই কথাটোকে মই বহুতবাৰ নিজক বুজাবলৈ যত্ন কৰিছোঁ কিন্তু মনটোৱে দেখোন কিবা মানি ল'বই নোখোজে অ' দেউতা আপোনাৰ ভাগৰ লাগিছে চাগে আহক অলপ জিৰাই লওকহি ৰিদিমা তই কি ভাব ৰাচিকা দিদীৰ ভাল হ'বনে মানুহজনী দিনে দিনে ইমান ক্ষীণাই গৈছে এৰা মোৰ সন্দেহেই হৈছে কি সন্দেহ মোষ্ট প্ৰবেবলি তেওঁ কেঞ্চাৰ হৈছে কি কনফাৰ্ম নহয় কিন্তু মই তেওঁ ফাইনেল ৰিপৰ্টটো পালেহে গম পাম বাট আই এম 90% চিয়'ৰ অ' মাই গড ই কেনেকৈ হ'ব পাৰে না তেওঁ ৰাগিয়াল বস্তু খায় না অ'ভাৰ ইটিং কৰে কেতিয়াবা হৈ যায় অ' হয়তো তেওঁ খোৱা বোৱাত বেছি চিকিৎসা হয়তো তেওঁ সময়মতে নাখায় বা তেওঁ কিছুমান লুকুৱাই ৰখা টেনশ্যন আছে আই এম এগ্ৰি উইথ ইয়'ৰ লাষ্ট পইণ্ট তেওঁৰ
ফ্যামিলি টেনশন বহুত যেহেতু তেও কাকো দেখায় কবও নয় ও তো তে সরপরাই চিনি পাও কোসন তেও টেনশনব ঘর অমতত বিয়ার হওয়ার পাশরপরাই তেও টেনশন স্টার্ট এতিয়া তেও যেটু ঘর আছে হেতু তেও মাক ঘর হে আজি মাক বাপেক ঘর থকার তেও বহুত বছরে হল মাক বাপেকে আজিও তেও সকলো জরুরত পুরা করে আছে তেও লড়া ছোৱালী কেটাও জন্ম পড়ায় বাপেক ঘর দেখায় নাই তাহাতর বাপেক কত থাকে তারও কোনো ঠিকনা নাই কেতিয়াবা আলহী নিচিনাকে ভুতুমকে ওলাহি তারপর বছর বছর মা মা ধরি গায়াব ছি এবনো কিবা জীবন নে বুঝিছ তানিসা আজি ইমান বছরে বেমারি মানুষবুরক ওসরপরা পায় মই এটা কথা সকলের মাজত কমন পাইছো হেতুনো কি মেন্টাল ডিপ্রেশন হতাশা যা গাত এইটু এবার লাগিছে তার বেমা সোনকালে ভাল নহয় প্রায়বো বেমারে 60% সাইকোলজিক্যাল ময়ও কথাটো মন নকৰা নহয় হ্যাপি মানুষের উইল পাওয়ার বেশি উইল পাওয়ার বহা মানে ইমিউনো সিস্টেম বহা নহয় জানো ইয়েস গতি আজির পর আমি ট্রিটমেন্ট আরম্ভ করার আগতে পেসেন্টর হিস্ট্রি জানি লব লাগিব আর দরকার পড়লে ফুললি ইনভলভ হয়ে মেন্টাল সাপোর্ট দিব লাগিব হসা কেড়ি দিমা দেন অনলি উইল বি সাকসেসফুল ওই ও বল বাবাই সাগে রই আছে বল দেরি হয়েছে মিহির মিহির কত গলি তো এই ফেলা আজি মই কিবা একটা অ্যাকশন লই হেড়িম একশন পাশতো লবা প্রথমতে কি কথা তোমার যুক্তির অভাব ঘটিছে তাক কোয়া কি কইছ তই যুক্তির অভাব ঘটিলেই তো মানুষের খং উঠে তই তই আজিব কি কলি ক রিলেক্স পাপা রিলেক্স তুমি এতে বুড়া হইছা বেশি খং করা তো তোমার স্বাস্থ্যের পক্ষে বেয়া নহলে আকো ভুতুমকে এ মার্সর পাবাগে চালা হারামির বাচ্চা সেইজনীয়ে তো মোক বরবাদ করে থই গল এতিয়া আহিছ চালা তই বরবাদ করবলে মোক তই তই জানো না জান রাজীব মোর এসিস্টেন্ট হয় বিজনেস তার লগত মোর শেয়ার আছে বিজনেস কি বিজনেস করা তুমি মই তো তোমাক একো বিজনেসই করা দেখা নাই কোনো প্রোডাক্ট তোমাক মই ইম্পোর্ট এক্সপোর্ট করা দেখা নাই কি বিজনেস করা তুমি চাল্লা কুকুর তুই মোক বিজনেসের কথা কিনবলে আইস সেই হাহ কত পালি তাই ভাবিছিল মোর পাছত এই বিজনেসের এম্পায়ার এখন তয়ে সম্ভালিবি কিন্তু তো একটা কুলাঙ্গা হয় জন্ম হলি তোমার বিজনেস মই সম্ভালিম কিয় নোৱাৰ কিয় নোৱাৰ তই পাপার বিজনেস সম্ভালিবলে কি নাই তোর তোর সমান বিলিয়েন্ট লড়া এই অঞ্চলতে নাই সেইটোৱেইতো প্ৰব্লেম হ'ল ভনী ব্ৰিলিয়েণ্ট যে হ'লো গাধ যে নহ'লো নহ'লে গোটেই জীৱন মালিকৰ বুজা কঢ়িয়াওঁতে কঢ়িয়াওঁতে কোঙা হৈ গ'লোহেঁতেন ষ্টুপিড মই যি কৈছোঁ সেইটো শুন ৰাজীৱক তই আজিয়ে লগ ধৰি ক্ষমা খোজ নোখোজো আৰু তুমি এইটোও জানি লোৱা পাপা তোমার প্রত্যেকক্ষণ জালে আজি স্পষ্টকৈ মই ধরা পেলাইছো সকলোরে চকুত ধূলি ছটিয়ালেও তুমি মোর আগরপরা সারি যাব নোৱাৰিবা আজি তোমার এটা এটা বেয়া কাম মই সমাজের আগত দাঙি ধরিম দাদা তাই পাগল হওয়া নাই তো যিজন পাপাই আমাক ইমান মরম করে আজি মা ঢুকুয়া এবছরে এবারলেও যি তেওঁ অনুপস্থিতি অনুভব করবলে দিয়া নাই সেইজন পাপাক তই বেয়া মানুষ বলে কইছ অঙ্কিতু কইছো কারণ কারণ মোর হাতত প্রমাণ আছে কি কলি প্রমাণ আছে কি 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 প্রমাণ আছে তোর হাতত ছি ছি
কিমান জঘন্য তুমি, জঘন্যতার ইয়াতকৈ ডাঙৰ উদাহৰণ একো থাকিবই নোৱাৰে। আৰু জানকিটো মোৰ মোৰ ইমানেই ফটা কপাল যে সেই জঘন্য মানুহজন হ'ল মোৰ পাপা। কি কৈছ দাদা? তই জানকিটো ৰাজীৱৰ হাতত, ৰাজীৱৰ হাতত, ৰাজীৱৰ হাতত তোক বিক্ৰী কৰিছে স্কেণ্ডেলটোৱে। মই কৰিম বুলি ভবা কামটো তয়ে কৰি দিলি। দাদাৰ হৈ মই ক্ষমা খুজিছো পাপা, ক্ষমা কৰি দিবা। হেল্ল', মোৰ স্কুটিখন কোনে নিনি অ ৰাগিনী? বোলো শুনিছা নাই? কি হ'ল দেউতা? চিধা মোৰ স্কুটিখন নিলে হ'ব পায়, চে দেৰিয়ে হ'ব এতিয়া। মই মানে বুজিছা, পাংচুৱেলিটিৰ ওপৰত বৰকৈ গুৰুত্ব দিওঁ। ল'ৰা ছোৱালীক মই পাংচুৱেলিটিৰ কথা শিকাওঁ, তেনে ক্ষেত্ৰত নিজে যদি পাংচুৱেল হ'ব নোৱাৰোঁ, তাকো ইহঁত মূৰ্খকেইটাৰ কাৰণে। এতিয়া বাৰু এই সময়ত স্কুটিখন লৈ যাব লাগেনে? এতিয়ানো আপুনি যায় কেনে দেউতা? ৱা, কি কথা সুধিছাহে তুমি? স্কুল নেযাওঁ আকৌ? স্কুললৈ? কিন্তু কিয়? স্কুললৈ এতিয়াতো মই শিক্ষক নহয়, মইতো ইটা। জানা ৰাগিনী, সিদিনা মোৰ ফ্ৰেয়াৰলৈ না ল'ৰা ছোৱালীবিলাকে বৰকৈ কান্দিছিলে, মই কিন্তু কন্দা নাছিলোঁ। কিন্তু এতিয়া কিয় জানো সুখটোৱে মোক বৰকৈ খুন্দা মাৰি ধৰিছে অ। মোৰ দেউতা মাষ্টৰ আছিলে, ময়ো মাষ্টৰ হ'লোঁ। কিবা এটা যেন পৰম্পৰাই গা কৰি উঠিছিলে, আৰু সেই পৰম্পৰা ৰক্ষা কৰিবলৈ গৈ এদিন নিজৰ ভেটিও নাইকিয়া হ'ব দেউতা। তই কি কৈছ নিখিল? মই ঠিকেই কৈছোঁ। মাষ্টৰী কৰি আপুনি জীৱনত কি কৰিব পাৰিলে? মেট্ৰিক পাছ কৰাৰ পাছত মোক পঢ়াব নোৱাৰিলে, ভাইটিক পঢ়াবলৈ গৈ নিজৰ ভেটি উদং কৰি গঢ় দিছে এটা অকমান্য আত্মকৰূপী মাতালক। তুমি দেউতাকে বৰ কি কথা কৈছা, পাগল হৈছা নেকি? চাওক দেউতা, আপোনাৰ লগত যোগেন দাইতী নগেন দাইতীহঁতে চাকৰিৰ পৰা অৱসৰ লোৱাৰ পাছতো নিজৰ ভৰিৰ ওপৰত থিয় দি আত্মগৰূপে জীয়াই আছে। মই তেনেকুৱা জীৱন বিচৰা নাছিলোঁ, তেনেকুৱা জীৱনক মই ঘৃণ কৰোঁ। দেউতা, আপুনি ভিতৰলৈ বলকচোন, ডাক্তৰে আপোনাক ৰেষ্ট ল'বলৈ কৈছে।
এরা রাগিনী মই এতিয়া গছর মুহা এতিয়ার পর মানে তোমালোকর মুখখন চাই জিয়াই থাকিব লাগিব দরমহা তো নাপাও তোমালোকর বাবে অকমান হা সম্পত্তিও দি যাব নোৱাৰিলো আপনার সম্পত্তিয়ে মই আরামর জীবন বিচরা নাই দেউতা মাথো কব বিচারিছো এই চাকরিরে আপনি কাক কি দি যাব পারিলে কোকসন মই মানুহ হৈ জিয়াই থাকিব পাইছো তাততকৈ মোক আৰু একো নালাগে বোপাই কিহে পাইছিল তোমাক এইবোৰ কবলৈ তোমাৰ হৈছে কি তোৰ খং মই বুজি পাইছো নিখিল তই হয়তো ভাবিছ চিদক চাকৰিটো ল'বলৈ ময়েই মানা কৰিলো মই মানা কৰা নাই বোপাই মই মাত্ৰ কৈছিলো তাক তাৰ বিবেকৰ কথা শুনিবলৈ কিন্তু যি বিবেকৰ যুক্তিৰে আজি সি কাম কৰি আছে তার কারণে নিজের গোটেই ঘরখনের মান মর্যাদার নিজের ভবিষ্যৎও হেক করব এদিন তুমি অল্প মনে মনে থাকাছুন এইবর কথা কই তুমি দেউতার অন্তর দুঃখ দিছা বুঝিছা রাগিনী ই কব খুঁজিছে টকার কথা টকা নহলে একো কইব নোৱাৰি আদর্শ আদর্শ খাই কোনো উজিয়াই থাকিব নোৱাৰে এইবোৰ কথা মই নাজানিছিলো পৃথিৱীখন ইমান জটিল হৈ যাব বুলি মই কল্পনাই কৰা নাছিলো নিরঞ্জন কলিতা মই তোক কেতিয়াও ক্ষমা নকৰো বাৰু সিং এটা কাম কৰা আমাৰ চালিত কোন আছে বৰুৱা আছে বৰুৱা আছে তুমি গোটেই মানুহখিনিক লৈ মালটো পটাপট নাওত লোড কৰাই দিয়া ঠিক আছে দাদা কাইলৈৰ ভিতৰত মাল পহুচাব লাগিব লগত তুমি থাকিবা দাদা এতিয়া যোৱা কি সকলো মানুহ লৈ পটাপট মালটো নাওত লোড কৰা যোৱা কৈ গছ কিয় কাটিছে তহঁতি
গছ কটাটো যে আইনমতে দণ্ডনীয় সেই কথাটো তোমালোকে জানা নে নাজানা? আমাৰ কামৰ পৰা ভালে ভালে আঁতৰি দে। আরে গছ কটাটো ইলিগেল হয়, ইয়াত কিয় গছ কটা হৈছে? আরে তো কাটৰি যাব কৈছো, নহলে অৱস্থা বেয়া হ'ব। শুনা, গছ কটা এতিয়াই বন্ধ কৰা। আমাৰ কামৰ পৰা ভালে ভালে কাটৰি দে। আৰু যদি নাযাওঁ কি কৰিবা? কি কৰিবা? মই আঁতৰি নাযাওঁ। আঁতৰি নিদিয়, কি কৰিবা? কি কৰিবা? মই কৈছো গছ কটা এতিয়াই বন্ধ কৰা। আরে কথা শুনা, কি হ'ল তোৰ? সিং, ইয়াক নদীত পেলাই হাজোৱা।